চলমৰ প্ৰাঞ্জল প্ৰতিম খাজৰিকাই আপোনালোক সকলোকে স্বাগতম জনায়। এই মুহূৰ্তৰ অতিকৈ এটা গুৰুত্বপূৰ্ণ খবৰ দিবলৈ বিচাৰিছো, কিয়নো মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ আহ্বান হিন্দু মুছলমান যাতে মিলা প্ৰীতিত থাকে। কিয়নো তেওঁ কৈছে অসমৰ হিন্দু মুছলমানসকলৰ মাজত যদি বিভেদ আহিছে তাৰ কাৰণ হৈছে লাভ জেহাদ। বিশেষকৈ অভিভাৱকসকলে নিজৰ সন্তানক গুৰুত্ব দিব লাগে বুলি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মন্তব্য কৰিছে ধুবুৰীত। এই মুহূৰ্তত সেই খবৰ জনাইছো আপোনালোকক। হিন্দু মুসলমান যাতে মিলা প্রীতিত থাকে এই মন্তব্য করেছে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। তেওঁ কৈছে লাভ জেহাদৰ ঘটনাই দুটা সম্প্রদায়ের মাজত দূরত্ব বৃদ্ধি করে। পিতৃ মাতৃয়ে অলপ চাব লাগে সন্তানক। আমার লক্ষ্য যাতে হিন্দু মুসলমানে মিলা প্রীতিরে থাকে। মুখ্যমন্ত্রীগুলিয়ে ধুবুরীর যোগ দিবসৰ এক কাৰ্যসূচীত অংশগ্ৰহণ কৰিছিল আৰু তাতেই তেওঁ কৈছে লাভ জেহাদৰ বাবে দুটা সম্প্ৰদায়ৰ মাজত বিভেদ সৃষ্টি হয় আৰু আমি যিহেতু একেলগে থাকিব লাগিব সদায় একেলগে থাকিব লাগিব। তেওঁ এনেধৰণৰ মন্তব্য কৰিছে। তেওঁ কৈছে হিন্দু আৰু মুছলমানে লাভ জেহাদক প্ৰত্যাখ্যান কৰিব লাগে। ধুবুৰীত এই মন্তব্য মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার। এই মুহূর্তে ফুল প্লেটর জড়িয়ে সেই খবর জানাবলে চেষ্টা করিম, লগতে তেওঁৰ এই বিশেষ বক্তব্যটাও শুনাবলে চেষ্টা করিম। কিয়নো ধুবুৰীত মুখ্যমন্ত্রীগৰাকীয়ে বিশেষ মন্তব্য করেছে, কিয়নো লাভ জেহাদৰ ঘটনায় হিন্দু আৰু মুছলমান সম্প্রদায়ের মাজত দূরত্ব বৃদ্ধি করে বলে তেওঁ কৈছে। ঠিক একেধৰণৰ তেওঁ কৈছে যে পিতৃ মাতৃয়ে অলপ চাব লাগে সন্তানক। যথেষ্ট লাভ জেহাদৰ ঘটনা সংগঠিত হৈ আছে বুলি মোক যোৱাকালিও কৈছে। মই এটা বিশ্বাস কৰোঁ যে ঘৰত অলপ দেউতাক মাকে কেয়াৰ ল'ব লাগে। এটা সাংস্কৃতিক আৰু ধাৰ্মিক পৰিৱেশ সমাজত থাকিলে এনেকুৱা ধৰণৰ কথাৰ পৰা আমি বাচিব পাৰোঁ, কাৰণ লাভ জেহাদৰ দৰে ঘটনাই দুটা সম্প্ৰদায়ৰ মাজত দূৰত্ব বৃদ্ধি কৰে। আমাৰ লক্ষ্য হ'ল যাতে হিন্দু মুছলমান সকলোৱে মিলা প্ৰীতিত থাকিব পাৰে। যদি এই ধৰণৰ লাভ জেহাদৰ ঘটনা হয় দুটা কমিউনিটিৰ মাজত অবিশ্বাসৰ বাতাবৰণ সৃষ্টি হয়। যিহেতু আমি একেলগে থাকিব লাগিব আৰু সদায় একেলগে থাকিব লাগিব, সেইকাৰণে হিন্দু মুছলমান দুয়োটা সম্প্ৰদায়ৰ লোকে লাভ জেহাদক প্ৰত্যাখ্যান কৰিব লাগে। ধুবুৰীত যথেষ্ট লাভ জেহাদৰ ঘটনা সংগঠিত হৈ আছে বুলি মোক যোৱাকালিও কৈছে। মই এটা বিশ্বাস কৰোঁ যে ঘৰত অলপ দেউতাক মাকে কেয়াৰ ল'ব লাগে। এটা সাংস্কৃতিক আৰু ধাৰ্মিক পৰিৱেশ সমাজত থাকিলে এনেকুৱা ধৰণৰ কথাৰ পৰা আমি বাচিব পাৰোঁ, কাৰণ লাভ জেহাদৰ দৰে ঘটনাই দুটা সম্প্ৰদায়ৰ মাজত দূৰত্ব বৃদ্ধি কৰে। আমাৰ লক্ষ্য হ'ল যাতে হিন্দু মুছলমান সকলোৱে মিলা প্ৰীতিত থাকিব পাৰে। যদি এই ধৰণৰ লাভ জেহাদৰ ঘটনা হয় দুটা কমিউনিটিৰ মাজত অবিশ্বাসৰ বাতাবৰণ সৃষ্টি হয়। যিহেতু আমি একেলগে থাকিব লাগিব আৰু সদায় একেলগে থাকিব লাগিব, সেইকাৰণে হিন্দু মুছলমান দুয়োটা সম্প্ৰদায়ৰ লোকে লাভ জেহাদক প্ৰত্যাখ্যান কৰিব লাগে। ধুবুৰীত